ইয়াৰে অকণমান মানে যিটো এটা ইয়াৰে যিটো এটা মানে কি বুলি কয় কি মাহল চলি আছে লাইক দিছ এনেকুৱা মানে ৱাটাৰফল অকণমান আগত আগত গৈ মিলো চেমে ৱাটাৰফলটো তো অকণমান ওপৰত গৈ মেলি অকণমান বেলেগ হয় তো ওপৰত যাই চাব পাৰে মানে চাহ মই দেখাব চেষ্টা কৰিম আৰু সেইটোৱে গেছ ঠিক আছে কথাটো হ'ল দেখা পালেনে কেনেকুৱাকৈ মানে ফালি ওলাই গ'ল তো এইটো হৈছে মানে এটা মানে এনেকুৱা এটা মুমেণ্ট চ' কি ক'ব আৰু মানে ভয়ে লাগি গৈছে মানে যেনেকৈ ওলাই গ'ল সেইটো টাইমত চ' হেলো এভৰিৱান দিছ ইজ মি চাইমন ওৱান্স এগেইন ৱেলকাম বেক টু মাই ইউটিউব চেনেল চ' আজিৰ মানে প্ৰগ্ৰামটো এনেকুৱাই আৰু তো অ'কে Trying to make y'all comfortable. That's right. For the record, you ain't trying to grow, then it's done for you. That's right. For the record, lab on me going all the way. For the record, ain't trying to link, no time to waste. For the record. ভিডিঅ'টো কেনেকৈ
waterfall. Bahute jane. I can hurt you like you hurt me.